everyone, Hileez Kitchen and Vlogs are at a Nukun video. Apunala Kokolakeshu Agotam Zanaisu. Moya as a motor follower recipe at the Apunaluko Solo Loyansu. Kubi Hohatabe Bonaisu recipe to Kortaka Hamogre eight to one of a pare. About another Apunaluke Bonai Kai Sabosun, Kubi Guadhoi. Akarakim more as a recipe to say Apunaluke Halpabo, so deep Halpai, they tell the light quibo, siar quibo, or Jihapala Morsin of Nutungo and he said, tell the Morsin to subscribe quibo. Or Usotaka bell icon to the all quibo, that they were Ahibuluke video notification Apunaluke Paiteke. মটৰ পোলা বনাবলৈ মই লৈছো 1.5 কাপ বাসমতি চাউল আপোনালোকে বেলেগ চাউল লব পাৰে বাসমতি চাউলৰে বনালে পোলাৰ সোৱাদ ভাল হয় মই 240 ml মেজাৰিং কাপ ব্যৱহাৰ কৰিছো মই এবাটি ফ্ৰেছ মটৰ লৈছো আপোনালোকে ফ্ৰোজেন মটৰো লব পাৰে 3 চামচ ঘিউ লৈছো ঘিউৰ হলনি ৰিফাইন তেলো লব পাৰে 10টা কাজু লৈছো এসামুস চেনি সোৱাদ অনুযায়ী নিমখ শুকান মছলাত লৈছো এটা ডাঙৰ ইলাচি দুটা জাবিত্ৰী 1 ইঞ্চি ডালচিনি দুখিলা তেজপাত তিনিটা ইলাচি আৰু চাৰিটা লং প্ৰথমতে মই কুকাৰ এটাত ঘিখিনি দি লৈছো আৰু হেতাৰে অলপ লৰাই ঘিখিনি গলিব দিছো এতিয়া ইয়াত মই শুকান মছলাখিনি দিম ইলাচি জাবিত্ৰী ডালচিনি লং তেজপাত গোটেইখিনি দি লৈছো অলপ দেৰি লৰাই মছলাৰ গুন্ধ উলাব দিছো তাৰ পাছত মই কাজুখিনি দিছো 30 ছেকেণ্ডমান লৰাই ভাজি লৈছো এতিয়া মটৰখিনি দিলম মই মটৰখিনি 2-3 মিনিটমান ভাজি লম গেছৰ ফ্লেম মই মিডিয়াম ৰাখিছো বাসমতি চাউলখিনি মই ভালদৰে ধুই লৈছো এতিয়া চাউলখিনি যোগ কৰিম তাৰ পাছত চাউলখিনি ভালদৰে মিলাই লম এনেদৰে 1-2 মিনিট লৰাই ভাজি আছো এতিয়া চেনি দিম আকৌ ভালদৰে মিক্স কৰি লৈছো তাৰ পাছত 2 কাপ পানী এড কৰিম 1.5 কাপ চাউলত মই সেম মেজাৰিং কাপেৰে 2 কাপ পানী ব্যৱহাৰ কৰিছো যিহেতু মই চাউলখিনি আগতীয়াকৈ তিয়াই থোৱা নাছিলো সেইবাবে 2 কাপ পানী দিছো তিয়াই থোৱা হলে 1.5 কাপ পানী দিলেও হ'ব এতিয়া পানীখিনিৰ লগত সামগ্ৰীখিনি ভালদৰে মিলাই লৈছো তাৰ পাছত নিমখ দিম আৰু এবাৰ লৰাই মিক্স কৰি লম মই অলপ দেৰি ঢাকনি নিদিয়াকৈ উতল আহিব দিছো উতল অহাৰ পাছত ঢাকনি লগাই এটা হুইচেল অহালৈ ওয়েট কৰিম প্ৰেছাৰ যোৱাৰ পাছত ঢাকনি খুলি এখন চামুচেৰে অলপ লৰাই লম এয়া চাও খুব সুন্দৰ হৈছে মোৰ মটৰ পোলাও এইখিনি মই 5 মিনিট খোলাকৈ থৈ দিম এনে কৰিলে পোলাওখন জৰজৰিয়া হয় এই পোলাও আপোনালোকে যিকোনো গ্ৰেভিৰ লগত বা ৰাইতাৰ লগতে খাব পাৰে এনেদৰে সহজভাৱে বনাই আপোনালোকে খাবচোন খুবেই সোৱাদ লাগে এই মটৰ পোলাও